নমস্কাৰ বন্ধুবান্ধীসকল, বাস্তৱ পেডাগজিৰ নতুন এটা ভিডিঅ'লৈ মই আপোনালোকক পোনপ্ৰথমভাৱে স্বাগতম জনালোঁ। বন্ধুবান্ধীসকল, মই আজি টেটৰ কিছুমান অহা কুৱেশ্যন আলোচনা কৰিম। মই আজি চাইল্ড ডেভেলপমেণ্ট এণ্ড পেডাগজিৰ 11টা কুৱেশ্যন আলোচনা কৰিম বন্ধুবান্ধীসকল আপোনালোকৰ লগত। গতিকে বলক ভিডিঅ'টো মাজলৈ সোমাই যাওঁ আৰু সেই 11টা কুৱেশ্যন ভালদৰে ডিছকাছ কৰি প্ৰশ্ন আৰু উত্তৰ একেলগে জানো। পোনপ্ৰথমে আমি এটা প্ৰশ্ন লৈছোঁ। তলৰ কোনটো শিক্ষণৰ দৃশ্য শ্ৰব্য আহিলা এতিয়া প্ৰথম কথা হ'ল, প্ৰশ্নটো আমি প্ৰথমতে বুজি লওঁ। দৃশ্য শ্ৰব্য আহিলা মানে কি বুজায়? দৃশ্য মানে হ'ল চকুৰে দেখা আৰু শ্ৰব্য মানে কাণেৰে শুনা। গতিকে দৃশ্য শ্ৰব্য আহিলা বুলি ক'লে আমি চকুৰে দেখা আৰু কাণেৰে শুনা আহিলাবিলাকক বুজোঁ। গতিকে প্ৰথমতে কথা মন কৰিবা তোমালোকে। 1 নম্বৰ আছে ৰেডিঅ'। হ'ব পাৰে না বন্ধুসকল, ৰেডিঅ'টো আমি চকুৰে চাব পাৰোঁনে? ৰেডিঅ'ৰ যিখিনি দৃশ্য সেইখিনি আমি চকুৰে লক্ষ্য কৰিব পাৰোঁনে, চাব পাৰোঁনে? কেতিয়াও নোৱাৰোঁ, আমি মাত্ৰ কাণেৰে শুনিব পাৰোঁ, তাৰ যিখিনি শ্ৰব্য সেইখিনি আমি চাব নোৱাৰোঁ, ভুল। তাৰপিছত আহিলে ব্লেকবোৰ্ড। ব্লেকবোৰ্ডত আমি চকুৰে চাব পাৰোঁ কিন্তু কাণেৰে কিবা শুনি পাওঁ জানো? ব্লেকবোৰ্ডখনে কথা কয় জানো? নকয়। গতিকে ব্লেকবোৰ্ডটো ভুল। তাৰপিছত আহিলে টেপ ৰেকৰ্ডাৰ আৰু ৰেডিঅ' একেই, মাত্ৰ শুনিবহে পাৰোঁ, আমি চাব নোৱাৰোঁ। কিন্তু দূৰদৰ্শনটো হ'ল এনে এক সামগ্ৰী বা আহিলা যাক আমি দৃশ্য শ্ৰব্য বুলি ক'ব পাৰোঁ, কাৰণ ইয়াৰ দৃশ্যবিলাক আমি চকুৱে পৰ্যবেক্ষণ কৰিব পাৰোঁ আৰু ইয়াৰ শুনিব পাৰোঁ। গতিকে বন্ধু বান্ধৱীসকল, দৃশ্য শ্ৰব্য আহিলাৰ ভিতৰত দূৰদৰ্শন এক অন্যতম। তাৰপাছত আহিলে ফৰ্মেটিভ ইভলিউশ্যনে কি বুজায়? ফৰ্মেটিভ ইভলিউশ্যন মানে কি? প্ৰথম সেইটো জানিবলৈ, ফৰ্মেটিভ ইভলিউশ্যন মানে হ'ল এক নিৰ্দিষ্ট সময়ৰ অন্তৰালৰ মূৰে মূৰে হোৱা ইভলিউশ্যন মানে মূল্যায়ন। গতিকে পাঠদানৰ শেষ হোৱাৰ পাছত শিক্ষাৰ্থীৰ কৃতিত্বৰ সামগ্ৰিক মূল্যায়ন, ফৰ্মেটিভ ইভলিউশ্যন পাঠদানৰ শেষত হোৱা মূল্যায়ন বুলি কয় জানো? নহয়। পূৰ্বে নিৰ্ধাৰিত উদ্দেশ্যসমূহৰ ফলাফল, শিক্ষাদান কৰাৰ আগতে কিছুমান নিৰ্দিষ্ট উদ্দেশ্য হয়, সেই ফলাফল অভিক্ষাৰ দ্বাৰা নিৰ্ধাৰণ হয়, নহয়। ছাত্ৰ ছাত্ৰীৰ অগ্ৰগতি নিৰ্দিষ্ট সময় অন্তৰাল মূল্যায়ন কৰা হয়। হয় বন্ধু বান্ধৱীসকল, এইটো শুদ্ধ আনচাৰ, কাৰণ মই কৈছিলোঁ নাই, ফৰ্মেটিভ ইভলিউশ্যন হ'ল নিৰ্দিষ্ট সময়ৰ অন্তৰালত কৰা মূল্যায়ন, আৰু এতিয়া ছাত্ৰ ছাত্ৰীৰ অগ্ৰগতি নিৰ্দিষ্ট সময় অন্তৰালত কৰা মূল্যায়ন, অৰ্থাৎ ফৰ্মেটিভ ইভলিউশ্যনে বুজায় অপশ্যন নম্বৰ চি, ছাত্ৰ ছাত্ৰীৰ অগ্ৰগতি নিৰ্দিষ্ট সময় অন্তৰালত মূল্যায়ন কৰা। তাৰপাছত আহিলে 14 নম্বৰটো, TLMৰ সম্পূৰ্ণ অৰ্থ কি? 1 নম্বৰ আছে টিচিং লাৰ্ণিং মেচিন, বিত আছে টিচাৰ লাৰ্ণাৰ মেটেৰিয়েল, চিত আছে টিচিং লাৰ্ণিং মেটেৰিয়েল আৰু ডি আছে টিচাৰ লাৰ্ণাৰ মেডিয়াম। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব টিচিং লাৰ্ণিং মেটেৰিয়েল, শিকনা সামগ্ৰী। তাৰপাছত আহিলে ৰিমেডিয়েল টিচিঙৰ উদ্দেশ্য হ'ল, ৰিমেডিয়েল টিচিং মানে হ'ল 1 নম্বৰ আছে শিকন ব্যৱধান নোহোৱা কৰা, নতুন ধাৰণা অৱতাৰণা কৰা, ছাত্ৰ ছাত্ৰীৰ প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে প্ৰস্তুত কৰা আৰু উচ্চ শ্ৰেণীলৈ উত্তীৰ্ণ কৰা। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ, শিকন ব্যৱধান নোহোৱা কৰা। ৰিমেডিকেল টিচিং মানে হ'ল যদি কিবা খোকোজা লাগি থাকে সেইখিনি আকৌ আহৰণ কৰা, গতিকে শিকন ব্যৱধান যাতে নাইকিয়া হয় তাৰ বাবে ৰিমেডিকেল টিচিং দিয়া হয়। বাল্যকালত শিশুৱে বিষয় জ্ঞান লাভ কৰে, কি বিষয়ত বাল্যকালে শিশুৱে জ্ঞান লাভ কৰে বুলি কৈছে? সমাজৰ পৰা, কেনেকৈ জ্ঞান লাভ কৰে সমাজৰ পৰা? বাল্যকালত শিশুৱে সমাজৰ পৰা জ্ঞান আহৰণ কৰে, মাক দেউতাকৰ পৰা জ্ঞান আহৰণ কৰে, সমনীয়া দলৰ পৰা কৰে। গতিকে ইয়াৰ শুদ্ধ আনচাৰটো হ'ব অপশ্যন নম্বৰ ডি, ওপৰৰ গোটেই আটাইকেইটাই, বাল্যকালত শিশুৱে বিষয় জ্ঞান লাভ কৰে। তাৰপাছত আহিলে 17 নম্বৰ কুৱেশ্যনটো, শিকনত উদ্দীপকৰ সংযোগ সাধন হয়, শিকনৰ উদ্দীপকৰ সংযোগ সাধন হয়, অতীত অভিজ্ঞতাৰ লগত, প্ৰতিক্ৰিয়াৰ লগত, আচৰণৰ লগত, ওপৰৰ এটা নহয়। ইয়াৰ শুদ্ধটো অপশ্যন হ'ব বি, প্ৰতিক্ৰিয়াৰ লগত। তাৰপাছত আহিলে 18 নম্বৰ কুৱেশ্যনটো, তলৰ কোনটোৱে বংশগতি নিৰ্ধাৰণ কৰে, নিউৰণে, ৰক্তকোষে, জিনে আৰু ডিম্বকোষে? বন্ধু বান্ধৱীসকল, জিনৰ জৰিয়তে আমাৰ একোটা বংশগতি নিৰ্ধাৰণ হয়। মানসিক স্বাস্থ্য বিজ্ঞান লগত কি জড়িত হৈ আছে? মানসিক স্বাস্থ্য বিজ্ঞান, মানসিক স্বাস্থ্য বিজ্ঞান মানে হ'ল মানসিক যি পৰীক্ষা কৰে সেয়া হয় মানসিক স্বাস্থ্য বিজ্ঞান। গতিকে মানসিক স্বাস্থ্য বিজ্ঞানৰ লগত শাৰীৰিক স্বাস্থ্য জড়িত হ'ব নে? নহয়, শাৰীৰিক স্বাস্থ্য বিজ্ঞানৰ লগত শাৰীৰিক স্বাস্থ্য জড়িত হৈ থাকিব পাৰে, কিন্তু মানসিক স্বাস্থ্য বিজ্ঞানৰ লগত সদায় মানসিক স্বাস্থ্যই জড়িত হৈ থাকে। বুদ্ধাংকৰ IQ প্ৰকাশ কৰা হয়, 1 বুদ্ধাংক বয়স ডিভাইডেড বাই পৰিপক্কতা ইনটু 100, বি আছে বুদ্ধাংক ইজ ইকুৱেল টু মানসিক বয়স ডিভাইডেড বাই কালিক বয়স ইনটু 100, চি আছে বুদ্ধাংক ইজ ইকুৱেল টু কালিক বয়স ডিভাইডেড বাই মানসিক বয়স ইনটু 100, আৰু ডি আছে বুদ্ধাংক পৰিপক্কতা ডিভাইডেড বাই মানসিক বয়স ইনটু 100। ইয়াৰ শুদ্ধ আনচাৰটো হ'ব অপশ্যন নম্বৰ বি, বুদ্ধাংক ইজ ইকুৱেল টু মানসিক বয়স ডিভাইডেড বাই কালিক বয়স ইনটু 100। তাৰপাছত আহিলে 21 নম্বৰ পিয়াজেৰ মতে 7 বছৰৰ পৰা 11 বছৰ বয়সলৈ শিশুৰ বিকাশৰ স্তৰটোক জনা যায়। পিয়াজেৰ মতে 7 বছৰ বয়সৰ পৰা 11 বছৰ বয়সলৈ কি বুলি জনা যায় বুলি কৈছে? 1 প্ৰণালীগত ব্যৱহাৰ স্তৰ হয় নেকি? নহয়। বি আছে মূত্ৰ ব্যৱহাৰ স্তৰ, তাৰপাছত আহিলে ইন্দ্ৰিয় আৰু পেশীয় বিকাশৰ স্তৰ, আৰু ডি আছে প্ৰতীকী বিকাশ বা
প্ৰাক প্ৰত্যয়মূলক স্তৰ। বন্ধু বান্ধৱীসকল, ইয়াত মন কৰিবলগীয়া কথাটো হ'ল যে পিয়াজে বিকাশৰ স্তৰসমূহক প্ৰধানত চাৰিটা ভাগত ভাগ কৰিছে। ইন্দ্ৰিয় অংগ সঞ্চালনমূলক বিকাশ, প্ৰাক বোধমূলক বিকাশ, মূৰ্ত ক্ৰিয়া সম্পাদন আৰু বিধিগত ক্ৰিয়া সম্পাদন। ইয়াৰে প্ৰথম ইন্দ্ৰিয় অংগ সঞ্চালনমূলক বিকাশত 0-2 বয়সলৈকে ধৰিছে। তাৰ পাছতে আহিলে প্ৰাক বোধমূলক বিকাশ, যিটো আমাৰ 2-7 বছৰ বয়সলৈকে ধৰিছে, আৰু তাৰপিছত আহিলে মূৰ্ত ক্ৰিয়া সম্পাদন, 7-12 বছৰ বয়সলৈকে ধৰিছে, আৰু আহিলে বিধিগত ক্ৰিয়া সম্পাদন, যিটো 12 বছৰৰ পৰা ওপৰলৈকে ধৰিছে। গতিকে বন্ধু বান্ধৱীসকল, ইয়াত আমি প্ৰশ্নটো যিমতে পাইছোঁ যে প্ৰশ্নটো আছিলে কি বুলি, পিয়াজে 7 বছৰৰ পৰা বয়স 11 বছৰ বয়সলৈকে শিশুৰ বিকাশৰ স্তৰটো কি বুলি জনা যায়। গতিকে ইয়াৰ শুদ্ধ আনচাৰটো হ'ব অপশ্যন নম্বৰ বি, মূৰ্ত ব্যৱহাৰৰ স্তৰ হ'ল। তাৰপিছত আহিলে পাৰ্চনেলিটি শব্দটো উদ্ভৱ ক'ৰ পৰা হৈছে বুলি কৈছে। পাৰ্চনেলিটি শব্দটো উদ্ভৱ হৈছে এ জাৰ্মান শব্দৰ পৰা, বি ইংৰাজী শব্দৰ পৰা, চি লেটিন শব্দৰ পৰা, আৰু ডি গ্ৰীক শব্দৰ পৰা। ইয়াৰ শুদ্ধ আনচাৰটো হ'ব লেটিন শব্দৰ পৰা পাৰ্চনেলিটি শব্দৰ, পাৰ্চনা শব্দৰ পৰা সৃষ্টি হৈছে লেটিন ভাষাৰ। গতিকে এইটো জনাবলৈ কথা। তাৰপিছত আহিলে ব্যক্তিত্বৰ ইড, ইগো আৰু ছুপাৰ ইগোৰ এই ধাৰণাটো কোনে আগবঢ়াইছিলে, এ অয়েজেংকে, দুই আলপৰ্টে, চি ফ্ৰয়েডে, আৰু ডি হ'লে ইয়ুং। ইয়াৰ শুদ্ধ আনচাৰটো হ'ব চি। গতিকে বন্ধু বান্ধৱীসকল, আজি ইমানেই আছিলে 11টা ভিডিঅ'। মই ভিডিঅ'টোত প্ৰশ্ন আলোচনা কৰিলোঁ, গতিকে অহাটো ভিডিঅ'ত মই আৰু 11টা প্ৰশ্ন আলোচনা কৰিম। গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, আৰু লগৰ যদি কোনোবাই টেট দিব তেনেহ'লে তেখেতসকলৈ চেনেলটো শ্বেয়াৰ কৰি দিবা, কাৰণ তেওঁলোকেও তোমালোকৰ লগতে যদি পাছ কৰিবলৈ তুমি বিচাৰা। গতিকে আজিলৈ ইমানেই, ধন্যবাদ।